প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনাব পৰা আমৰ আচাৰৰ ৰেচিপি এটা লৈ আহিছোঁ। এইদৰে বনালে আমৰ আচাৰখিনি বছৰ ধৰি সংৰক্ষিত কৰিব পাৰি আৰু খাবলৈও খুবেই ভাল হয়। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। আচাৰ বনাবৰ বাবে ইয়াত মই প্ৰায় কেঁচা আম 2 কেজি মানৰ জোখতে লৈছোঁ। আপোনালোকে নিজৰ হিচাপত ল'ব। আমখিনি ভালদৰে ধুই লোৱাৰ পাছত এইদৰে এটা সাইজত কাটি লৈছোঁ। আৰু এনেদৰে কাটি লোৱাৰ পাছত তাতে অলপমান নিজৰ হিচাপত নিমখ দি ৰাখিব। যেহেতু মই অলপ সৰহ পৰিমাণত লৈছোঁ, সেইবাবে এনেদৰে ডাঙৰ বাচন এটাতে থৈছোঁ। আপোনালোকে চিচাৰৰ বৈয়ামতো থ'ব পাৰিব। আৰু এইদৰে ঢাকি মই এৰাতিৰ বাবে থৈছিলোঁ। আৰু আমখিনি কোমল হৈ আছে। এতিয়া এইখিনি আমি ৰ'দলৈ উলিয়াই দিম। অলপ কোমল হোৱালৈকে থ'লেই হ'ব। এদিন বা দুদিনৰ বাবে আপোনালোকে থ'ব পাৰিব। আমখিনি কোমল হৈ যোৱাৰ পিছত এনেধৰণৰ অকণমান ৰংটো সলনি হৈ পৰে আৰু নিমখ দিয়াৰ বাবে ইয়াৰ পৰা যথেষ্ট পৰিমাণে পানীও ওলায়। এতিয়া এখন ডাঙৰ চালনীত আম কেইটুকুৰা ৰ'দলৈ উলিয়াই দিছোঁ। এতিয়া ভালদৰে শুকাবলৈ দিম। যিহেতু ৰ'দটো টান আছিল, সেইবাবে মই এদিনৰ বাবেই শুকুৱাইছোঁ, কিন্তু আপোনালোকৰ হয়তো 2-3 দিন লাগিব পাৰে, সেয়া চাই ল'ব। মাত্ৰ এটা কথা মন কৰিব, ইয়াত যাতে অকণো পানী ভাৱটো নাথাকে, কাৰণ পানী ভাৱটো থাকি গ'লে আচাৰখিনি সোনকালে বেয়া হৈ যাব, বেছি দিন সংৰক্ষণ কৰিব নোৱাৰিব। এখন শুকান হেতাৰ সহায়ত এনেদৰে মাজতে এবাৰ লৰাই দিছোঁ, যাতে দুইটা ছাইডৰ পৰা সোনকালে শুকাই যায় আমখিনি। যেতিয়াই আমৰ পৰা পানীখিনি শুকাই যাব, তেতিয়া আপোনালোকে আচাৰখিনি তৈয়াৰ কৰিব। কিন্তু বহুত বেছি শুকুৱাই নাথাকিব, তেতিয়া আচাৰখিনি টান টান ধৰণৰ হ'ব। আমখিনি ভালদৰে শুকুৱাই লোৱাৰ পাছত এতিয়া আচাৰখিনি তৈয়াৰ কৰি ল'ম। তাৰ কাৰণে এটা ডাঙৰ শুকান পাত্ৰত আম কেইটুকুৰা লৈ লৈছোঁ। আমৰ আচাৰ বিভিন্ন পদ্ধতিৰে বনাব পাৰি। আজি মই বগা সৰিয়হৰে বনাইছোঁ। তাৰ কাৰণে অলপ বগা সৰিয়হ হোৱাইট ভিনেগাৰত তিয়াই ৰাখিছিলোঁ, এনেদৰে, যাতে সৰিয়হখিনি ধুনীয়াকৈ ফুলি উঠে। যদি আপোনালোকে এনেদৰে কৰিব নিবিচাৰে, হোৱাইট ভিনেগাৰখিনি পিছতো ব্যৱহাৰ কৰিব পাৰিব। আৰু সৰিয়হখিনি মছলা ভাজোঁতে দি তেনেদৰেও গুড়ি কৰি দিব পাৰিব। এইফালে মছলাখিনি ৰেডি কৰি লৈছোঁ। তাৰ বাবে মই গোটা জিৰা লৈছোঁ ডাঙৰ চামুচেৰে এচামুচ, গোটা ধনিয়া 2 চামুচ, এচামুচ আজৱাইন, এচামুচ চফ আৰু 1 চামুচ কালজিৰা। ইয়াত মই এইকেইবিধ মছলাই ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে নিজৰ হিচাপত অলপমান সাল সলনি কৰি পেলাই ল'ব পাৰিব। আৰু এই মছলাখিনি এনেদৰে সৰহকৈ যদি বনাই থয়, তেতিয়া পিছত বেলেগ আচাৰ বনাওঁতেও দিব পাৰিব। যিহেতু মই আমৰ পৰিমাণো অলপ বেছিকৈ লৈছোঁ, সেইটো হিচাপত মছলা লৈ লৈছোঁ। আপোনালোকে আচাৰ যিমানখিনি বনাইছে, সেইটো হিচাপত মছলাৰ পৰিমাণটো মিলাই ল'ব। এতিয়া মছলাখিনি অকণমান আমি ভাজি ল'ব লাগিব। তাৰ বাবে এয়া কেৰাহী গৰম হোৱাত মছলাখিনি দিলোঁ আৰু কম জুইতে কেইছেকেণ্ডমানৰ কাৰণে এতিয়া ভাজি ল'ম। মন কৰিব, গোটা মছলাখিনি বহুত বেছিকৈও আমি ভাজিব নালাগিব। বেছিকৈ ভাজি পেলালে কিন্তু তিতা হৈ পৰিব। এয়া মোৰ মছলাখিনি ভালদৰে ভজা হৈ গ'ল। এতিয়া বাতি এটালৈ উলিয়াই লৈছোঁ আৰু ঠাণ্ডা হোৱাৰ পাছত মিক্সিতে খুন্দি লৈছোঁ। আধা খুন্দা কৰি ল'ম। এয়া আপোনালোকে খুন্দনাটো আধা খুন্দা কৰি ল'ব পাৰিব। আচাৰৰ মছলাখিনি বেছি মিহিকৈ পিচিব নালাগে। আনফালে কেৰাহীত অলপমান সৰহকৈ মিঠাতেল গৰম হ'বলৈ দি থৈছোঁ। তেলখিনি ধোঁৱা ওলোৱালৈকে গৰম কৰি ল'ব। আৰু এয়া মছলাখিনিও মোৰ পিচি অনা হ'ল। দেখিছে, আধা খুন্দা কৰি লৈছোঁ আৰু বাতিটোলৈ উলিয়াই ল'লোঁ। এতিয়া আগতে আমি যিখিনি সৰিয়হ তিয়াই থৈছিলোঁ হোৱাইট ভিনেগাৰত, সেই সৰিয়হখিনি মিক্সিতে পিচি ল'ম। ইয়াত কিন্তু পানী যোগ কৰি নিদিব, মাত্ৰ এনেদৰে দি অকণমান পিচি ল'লেই হ'ব। বৰ বেছি মিহি নহ'লেও হ'ব। এয়া মই সৰিয়হখিনিও পিচি আনিলোঁ। দেখিছে, মাজে মাজে অলপ গোটা গোটা ধৰণৰ হৈ আছে। এনেধৰণৰ হ'লেই হ'ব। আৰু এইফালে তেলখিনিও ভালদৰে গৰম হ'ল। এয়া মন কৰিছে, ধোঁৱা ওলাই আছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিলোঁ। এতিয়া তেলখিনি অলপ ঠাণ্ডা হ'বলৈ দিম। অলপমান যেতিয়া কুহুমীয়া ধৰণৰ হৈ থাকিব, তেতিয়া আমি আচাৰখিনিত দি ল'ম। এতিয়া আমখিনিত সৰিয়হৰ পেষ্ট লগতে শুকান মছলাৰ গুড়ি গোটেইখিনি দি লৈ ভালদৰে সানি ল'ম।
এয়া প্ৰথমতে সৰিয়হখিনি দি লৈছোঁ। ইয়াৰ পিছতে দি দিছোঁ মছলাৰ গুড়িখিনি, লগতে দিছোঁ জোখমতে হালধিৰ গুড়ি। কালাৰটো ভাল হ'বৰ বাবে ইয়াতে অকণমান কাশ্মীৰ ৰেড চিলি পাউডাৰ ব্যৱহাৰ কৰিছোঁ। এইটো বেছি জ্বলা নহয় আৰু এই কাশ্মীৰ ৰেড চিলি পাউডাৰটো দিয়াটো একেবাৰে অপশ্যনেল হয়, নিদিলেও কিন্তু আচাৰখিনি খাবলৈ খুবেই ধুনীয়া হ'ব। আৰু জ্বলা হ'বৰ বাবে ইয়াতে শুকান জলকীয়া গুড়ি এনেদৰে ঘৰতে খুন্দি থোৱা আছিলে তাৰে অলপমান দি দিছোঁ। যিহেতু বহুত জ্বলা হয় সেইবাবে কম পৰিমাণতেই দিছোঁ। সোৱাদমতে নিমখ দিব। যিহেতু আমি আমখিনি নিমখত গুড়াই থোৱা আছিলে সেইবাবে যথেষ্ট পৰিমাণে নিমখ সোমায়ে থাকে তাত। এবাৰ চেক কৰি ল'ব কিমানখিনি দিব লাগিব। অকণমান চেনি দি দিছোঁ, এইটোও অপশ্যনেল হয়। এতিয়া গোটেইখিনি ভালদৰে মিহলাই ল'ম। এখন শুকান হেতাৰ সহায়েৰে এনেদৰে ভালকৈ তল ওপৰ কৰি লৈছোঁ। এতিয়া কিন্তু ইয়াত অকণমানো পানী লাগিবলৈ নিদিব। পানী লাগিলে আচাৰখিনি সোনকালে বেয়া হৈ যাব। সেইবাবে সেই কথাটো মন কৰিব আৰু সাৱধানে আচাৰখিনি তৈয়াৰ কৰিব, তেতিয়া বহুদিনলৈ ভাল হৈ থাকিব। শুকান জলকীয়া গুড়ি যদি আপোনালোকৰ ওচৰত এক্সট্ৰাকৈ বনাই থোৱা নাথাকে, তেতিয়া আপোনালোকে যেতিয়া আমি গোটা মছলা ভাজিছিলোঁ তাতে ৩-৪টামান শুকান জলকীয়া দি দিব জ্বলা হ'বৰ বাবে, বা ইয়াত আপোনালোকে ভোট জলকীয়াও ব্যৱহাৰ কৰিব পাৰে। এয়া মোৰ ভালদৰে সানি লোৱা হৈ গ'ল। আনফালে তেলখিনিও অলপমান ঠাণ্ডা হ'ল। এতিয়া ইয়াতে ঢালি দিছোঁ। মন কৰিব বহুত বেছি কিন্তু গৰম হৈ নাই, অলপমানহে গৰম হৈ আছে। এইদৰে ভালকৈ গৰম কৰাৰ পাছত তেলখিনি অলপ ঠাণ্ডা কৰি ল'ব আৰু আচাৰখিনি ঢালি দিব। যদি প্ৰয়োজন হয় আপোনালোকে তেল আকৌ অকণমান তেনেদৰে ধোঁৱা ওলালৈকে গৰম কৰি ঠাণ্ডা কৰি ইয়াতে ব্যৱহাৰ কৰিব পাৰিব। এয়া গোটেইখিনি তেল মই ইয়াতে ব্যৱহাৰ কৰিছোঁ আৰু ভালকৈ হেতাখনেৰে লৰাই দিছোঁ। এতিয়া আমি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিব লাগিব আচাৰখিনি, তাৰপিছতহে বৈয়ামলৈ ভৰাব। আচাৰখিনি মই যিহেতু বগা সৰিয়হ ভিনেগাৰত তিয়াই থৈ পেলাই বনাইছিলোঁ, সেইবাবে মই বেলেগকৈ ভিনেগাৰ ইয়াতে ব্যৱহাৰ কৰা নাই। কিন্তু যদি আপোনালোকে বগা সৰিয়হ তেনেদৰে নিদিয়ে, তেতিয়া ইয়াতে অকণমান ভিনেগাৰ যোগ কৰি থ'ব, যাতে আচাৰখিনিত ভেঁকুৰ নালাগে আৰু বহুদিনলৈ ভাল হৈ থাকে। যদি ভিনেগাৰ নিদিয়াকৈ বনাব বিচাৰে, তেতিয়া ইয়াতে তেলৰ পৰিমাণটো অকণমান বঢ়াই থ'ব, যাতে আচাৰখিনি তেলত ডুব গৈ থাকে আৰু মাজে মাজে ৰ'দত দি থাকিব, তেতিয়াও কিন্তু আচাৰখিনি বহুদিনলৈ ভাল হৈ থাকিব। আচাৰ যিটো পাত্ৰত ৰাখিব, পাত্ৰটো যাতে শুকান হয় সেইটো মন কৰিব পাৰিলে কাঁচৰ বৈয়াম হ'লে ভাল। আৰু এয়া দেখিছে মই দুদিনমানৰ আগতে বনাইছিলোঁ। এইখিনি এনেদৰে মই থৈ দিছোঁ। এইখিনি এতিয়া খাব পৰা হ'ল, ধুনীয়া কোমল হৈছে। এতিয়া আচাৰখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হ'বলৈ দিম, তাৰপিছতে বৈয়ামলৈ ভৰাই থ'ম। যিটো পাত্ৰত ৰাখিব তাত যাতে অকণমানো পানী লাগি নাথাকে সেইটো মন কৰিব, ভালকৈ ৰ'দত শুকুৱাই ল'ব আৰু আচাৰ কেতিয়াও তিতা চামুচ নোসোমোৱাব। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, লগতে শ্বেয়াৰ কৰি দিব। যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ন'টিফিকেশ্যনসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।